Hello friends, welcome back to my YouTube channel. মই অনুৰাগ শৰ্মা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো মোৰ YouTube চেনেলটোলৈ। আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ' লৈ উপস্থিত হৈছো আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকক দেখুৱাম how to write a good essay in APSC CCE mains, ঠিক আছে। তো APSC কম্বাইন্ড কম্পিটিটিভ এক্সামিনেশ্যন মেইনছ 2020 যিসকল এক্সপিৰিয়েঞ্চ আছে কেণ্ডিডেটছ আছে মোৰ চেনেলত, তো তেওঁলোকে এই ভিডিঅ'টো ভালকৈ চাই পেলাই এটলিষ্ট আপোনালোকে অলৰেডি আপোনালোকে প্ৰেক্টিছ কৰিছে, পৰীক্ষা আহি পালেহি 21 তাৰিখৰ পৰা। তথাপিতো মই অকণমান মোৰ ফালৰ পৰা অকণমান এছে কেনেকৈ আপোনালোকে প্ৰিপেৰেশ্যন কৰিব লাগে সেইটোৰ ওপৰত অকণমান কেইটামান গাইডলাইনছ দি দিম। তো সেইকেইটা যদি মেইনটেইন কৰে তো আপোনালোকে মোৰ বিশ্বাস যে আপোনালোকৰ আৰু অলপ বেছি এছেখন অলপ পাৰফেক্ট হ'ব পাৰে, ঠিক আছে। তো আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো মোৰ ভিডিঅ'টোৰ মানে যোনটো হেডিং দিছোঁ সেইটো হ'ল হাউ টু ৰাইট এ গুড এছে ইন APSC CCE মেইনছ। আপোনালোকে এখন কেনেকৈ ভাল এছে APSC মেইনছত লিখিবগৈ। তাৰ প্ৰথমটো হ'ল হোৱাট APSC চিজ এবাউট দি এছে পেপাৰ, ঠিক আছে। প্ৰথমতে আমি জানিব লাগিব APSC এছে পেপাৰখনৰ ওপৰত কি কৈছে। কেণ্ডিডেটছ মে বি ৰিকুৱাৰ্ড টু ৰাইট এছেছ অন মাল্টিপল টপিক্স, ঠিক আছে। দে উইল বি এক্সপেক্টেড টু কিপ ক্ল'জলি টু দি ছাবজেক্ট অফ দি এছে, টু এৰেঞ্জ দেয়াৰ আইডিয়াছ ইন এন অৰ্ডাৰলি ফেশ্বন এণ্ড টু ৰাইট কনচিয়াছলি। ক্ৰেডিট উইল বি গিভেন ফৰ ইফেক্টিভ এণ্ড একজেক্ট এক্সপ্ৰেছন, ঠিক আছে। তো APSC কি কৈছে এছে পেপাৰখনৰ ওপৰত, মাল্টিপল টপিক্স আহিব পাৰে এছে পেপাৰখনত আৰু কেণ্ডিডেটছখিনিৰ পৰা এক্সপেক্ট কৰে যে তেওঁলোকে যোনটো টপিক দিব এছেৰ তাতে কুৱেশ্যন পেপাৰখনত যোনটো টপিক মেনশ্যন থাকিব তো সেইটোৰ যোনটো ছাবজেক্ট থাকিব তো সেইটোৰ লৈ ক্ল'জলি সেই ছাবজেক্টটো মানে ৰাখি পেলাই এছেখন প্ৰিপেয়াৰ মানে লিখিবলৈ কৈছে। আৰু তেওঁলোকৰ যোনখিনি আইডিয়াছখিনি গোটেইখিনি ভালকৈ অৰ্ডাৰলি মানে মেনাৰত এৰেঞ্জ কৰি পেলাই ধুনীয়াকৈ এখন নিটলি এখন এছে প্ৰিপেয়াৰ কৰিব কৈছে, ঠিক আছে। আৰু ক্ৰেডিট যাব ইফেক্টিভ আৰু একজেক্ট এক্সপ্ৰেশ্যনবিলাকত, ঠিক আছে। মানে আপোনালোকৰ পইণ্টছবিলাক একদম একজেক্ট আৰু ইফেক্টিভ হ'ব লাগে, চ' ডেট মানে যি টি মানে বনাই লিখি দিলে নহ'ব। কাৰণ আমি গম পাওঁ যে স্কুল আৰু কলেজৰ এক্সামবিলাকত যেতিয়া এছে আহে ইংলিছ বা এল্টাৰনেটিভ ইংলিছত, তেতিয়াহ'লে আপোনালোকে অলপ চলপ বনাই লিখিলেও হয়। কিন্তু ইয়াত তেনেকুৱা নহয়, ইয়াত আপোনালোকৰ তেনেকুৱা মিষ্টেকৰ কোনো মানে হেৰি নাথাকিব, মানে লুফলছ থাকিব নালাগে। তো আপোনালোকে একদম পাৰফেক্ট লিখিব লাগিব, কাৰণ এইটো চিভিল ছাৰ্ভিচ এক্সামিনেশ্যন, এটা কম্পিটিটিভ এক্সাম হয়। তো ইয়াতে যাৰ এছেখন আটাইতকৈ বেছি পাৰফেক্ট হ'ব তো তেওঁৰে এটা ৱেইটেজ থাকিব বেলেগ কেইজন কেণ্ডিডেটছৰ ওপৰত, ঠিক আছে। তো ফাৰ্ষ্ট পইণ্টটো সেইটোৱে থাকিলে। তাৰপিছত আহক হাউ এণ্ড ফ্ৰম হুৱেৰ টু প্ৰিপেয়াৰ, ঠিক আছে। তো মই অলৰেডি ইয়াৰ ওপৰত ভিডিঅ'জ বনাইছোঁ, তথাপিতো এবাৰ কৈ দিছোঁ। মষ্ট অফ দি কণ্টেণ্ট ইউ ৰাইট ইন দি এছে উইল কাম ফ্ৰম ইউৰ জেনেৰেল ষ্টাডিজ প্ৰিপেৰেশ্যন, এপাৰ্ট ফ্ৰম দিছ ফলোয়িং চ'ৰ্চেছ উইল হেল্প, ঠিক আছে। আৰু আপোনালোকে যোনকেইখন এছে পেপাৰত যোনকেইখন এছেৰ টপিক আহিব সেই এছেৰ টপিককেইটা মানে মষ্ট অফ দি মানে এছেৰ টপিক কণ্টেণ্টছখিনি আপোনালোকে জেনেৰেল ষ্টাডিজৰ প্ৰিপেৰেশ্যন যেতিয়া কৰি দিব পেপাৰ 1, 2, 3, 4, 5লৈকে, তো তাৰ পৰাই আপোনালোকে অলপ চলপ উঠাব পাৰিব। কাৰণ জেনেৰেল ষ্টাডিজৰ কাৰণে আপোনালোকে বহুতখিনি বস্তু পঢ়া হ'ব, পলিটি, হিষ্ট্ৰী, জিঅ'গ্ৰাফী, ইকনমি, আছাম, ঠিক আছে, নৰ্থ ইষ্ট, ইণ্ডিয়া, ৱৰ্ল্ড, গোটেইখিনি বস্তু পঢ়া হ'ব। তো তাৰ পৰাই আপোনালোকে অলপ চলপ নিজৰ আইডিয়াছবিলাক ভৰাব পাৰিব, কিন্তু সেইটো টপিকটোৰ লগত ৰিলেটেড হ'ব লাগিব। আৰু লগতে বাকী চ'ৰ্চেছবিলাক যোনবিলাক আছিলে মইতো দিয়ে দিছিলোঁ 151 এছেছ ফৰ IAS, PCS এণ্ড আণ্ডাৰ কম্পিটিটিভ এক্সামছ বুলি কিতাপখন। তাৰপিছত জেনেৰেল ষ্টাডিজ ফৰ ACS মেইন এক্সামিনেশ্যন চন্দ্ৰ প্ৰকাশ, ঠিক আছে। তো এইখনত এছেৰ টপিক বহুত আছিলে, এইখনো চাব পাৰিছিলে। এইখিনি যদি আপোনালোকে কিনিছে তেতিয়া ঠিকে আছে, তো অলৰেডি প্ৰিপেৰেশ্যন কৰিছে। তথাপিতো মই ইয়াত মেনশ্যন কৰি দিছোঁ APSC CCE মেইনছ বা UPSC CSE মেইনছ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ্ছ, ঠিক আছে, বা আৰু নিউজ পেপাৰ্ছ এণ্ড মেগাজিনছ। যদি আপোনালোকে কম্পিটিশ্যন ছাকচেছে হওক বা মহিন্দ্ৰা কাৰেণ্ট এফেয়াৰ্ছ বা নিউজ পেপাৰ যদি কিবা ফ'ল' কৰি আছে, তেতিয়াহ'লে তাৰ পৰাও আপোনালোকে যদি কাৰেণ্ট টপিকছ কিছুমান যদি ফ'ল' কৰিছে, তাৰ পৰাও আপোনালোকৰ যদি কিবা আইডিয়াছ নোট বনাই যদি গৈছে, তেতিয়াহ'লে এছেট সেইবিলাকো ভৰাব পাৰিব যদিহে টপিকটোৱে ডিমাণ্ড কৰে, ঠিক আছে। তো সেইটোৱে কথা হ'ল। তাৰপিছত ইম্প্ৰুভিং লেংগুৱেজ এণ্ড এক্সপ্ৰেছন। তো লেংগুৱেজ ইন দি এছে মাষ্ট বি চিম্পল এণ্ড ক্লিয়াৰ উইথ এজ লিটল জাৰ্গন এজ পচিবল। ইফ ইউ ৱান্ট টু ইউজ কমপ্লেক্স ডেফিনেশ্যনেল টাৰ্মছ ছাচ এজ say constitutionalism or Sanskritization, please define it in sentence just before you use it. Examiner will also understand clearly what you want to convey. Clear writing is clear thinking, and that is what any reader looks for. Keep your sentence short and powerful. Long-winding sentences make it difficult to read and understand. ঠিক আছে। তো ইয়াতে কৈছে যে ইম্প্ৰুভিং লেংগুৱেজ এণ্ড এক্সপ্ৰেছন, আপোনালোকে যিমান পাৰে লেংগুৱেজ আৰু এক্সপ্ৰেছনবোৰ ইম্প্ৰুভ কৰিব। চিম্পুল হ'ব লাগে, লেংগুৱেজটো ক্লিয়াৰ হ'ব লাগে, কিন্তু আপোনালোকে যিমান পাৰে জাৰ্গনছ বা টেকনিকেল ৱৰ্ডছ ইউজ নকৰিব এছেট, ঠিক আছে। যদি কমপ্লেক্স ডেফিনেশ্যনেল টাৰ্মছ ইউজ কৰে, মানে ফৰ এক্সাম্পল
কনষ্টিটিউশ্যনেলিজিম বা সংস্কৃতাইজেশ্যন তেনেকুৱা টাইপৰ যদি ৱৰ্ড ইউজ কৰে তেতিয়াহ'লে আপোনালোকে সেই ৱৰ্ডকেইটা ইউজ কৰাৰ আগতে এটা চেণ্টেন্সত অলৰেডি সেইটোৰ ওপৰত অকণমান বুজাই দিব 1 লাইন বা 2 লাইন, তাৰপিছতে এইকেইটা এনেকুৱা টাইপৰ মানে ৱৰ্ড বা টাৰ্ম ইউজ কৰিব পাৰিব কমপ্লেক্স, ঠিক আছে। কাৰণ এনেকুৱা টাইপৰ টাৰ্ম বহুতে বুজি নাপাব পাৰে। ন' ডাউট চিভিল ছাৰ্ভিচৰ কাৰণে যিসকল এক্সামিনাৰ চেকিং কৰি আছে বুজি পাব, কিন্তু হ'লেও এনেকুৱা টাইপৰ টাৰ্ম যেতিয়া লিখিব তেতিয়া আগতেই এটা ডেফিনেশ্যন এটা দি পেলাই সেইটো বস্তু বুজাই দিব, তাৰপিছতে এনেকুৱাবোৰ টাৰ্ম ইউজ কৰিব। তাৰপিছতে এক্সামিনাৰ উইল অলছ' আণ্ডাৰষ্টেণ্ড ক্লিয়াৰলি হোৱাট ইউ ৱান্ট টু কনভে। তো তেতিয়াহে এক্সামিনাৰে আপোনালোকে কি মানে দেখুৱাব বিচাৰিছে এছেখনৰ থ্ৰুৱেদি, তেতিয়াহে আপোনালোকৰ বুজি পাব। আৰু ক্লিয়াৰ ৰাইটিংটোৱে ক্লিয়াৰ থিংকিং বুজায়। তো আপোনালোকৰ ৰাইটিংখিনি পূৰা ক্লিয়াৰ হ'ব লাগে, নীট হ'ব লাগে। আৰু মানে যেনেকৈ আপোনালোকে যেনেকৈ এখন এছেৰ পৰা এক্সপেক্ট কৰে, কিবা এখন যেতিয়া আৰ্টিকল পঢ়ে বা এছে পঢ়ে তেতিয়া আপোনালোকে নিজে কি এক্সপেক্ট কৰে যে সেইটো ক্লিয়াৰ হ'ব লাগে, লেংগুৱেজটো আপোনালোকে বুজি পাব লাগে আৰু ইজি হ'ব লাগে লেংগুৱেজটো, ঠিক আছে। বহুতে টেকনিকেল বা জাৰ্গন টাইপৰ মানে জাৰ্গনছ বা টেকনিকেল ৱৰ্ডছ বহুতে বুজি নাপায়। বাৰে প্ৰতি ডিক্সনেৰী চাই যাতে চেক কৰিবলগীয়া নহয় আপোনালোকৰ এনচাৰ স্ক্ৰিপ্টছবিলাক। তো সেইটো কাৰণে আপোনালোকে টেকনিকেল ৱৰ্ডছ বা জাৰ্গন এভইড কৰি পেলাই এছেখন একেবাৰে চিম্পুল লেংগুৱেজত লিখিব, চ' ডেট চবেই বুজি পায়। এটলিষ্ট মানে ক্লাছ 4-5ৰ ষ্টুডেণ্টেও যাতে পঢ়ি পেলাই সেইখন বস্তু বুজি পায়। তো তেনেকুৱা টাইপৰ লেংগুৱেজত লিখিব। APSCৰ সেইটো এটা বহুত ডাঙৰ কথা, যেতিয়া আপোনালোকে বেছি কমপ্লেক্স লেংগুৱেজ লিখিব এক্সামিনাৰে কিন্তু ভালকৈ চেকিং নকৰে। তো আপোনালোকে এক্সামিনাৰে ভালকৈ বুজি পোৱাকৈ লিখিব বস্তুটো, ঠিক আছে। আৰু লগতে এছেখন বহুত বেছি লেংথি নকৰিব, ৱৰ্ড লিমিটটো মেইনটেইন কৰিব, কিন্তু লগতে শ্বৰ্ট আৰু পাৱাৰফুল কৰিব। যিমান পাৰে আপোনালোকে ইফেক্টিভ আৰু মানে একদম মেইন টপিকছকেইটা কভাৰ কৰিব, মেইন ৱৰ্ডছকেইটা যোনকেইটা কি ৱৰ্ডছ থাকে সেইবোৰ কভাৰ কৰিব, কি চেণ্টেন্সবোৰ কভাৰ কৰিব, ঠিক আছে। আৰু লগতে যিমান বেছি মানে দীঘলীয়া হ'ব বা যিমান বেছি মানে আপোনালোকে টেকনিকেল ৱৰ্ডছ বা জাৰ্গন ইউজ কৰিব সিমানে মানে ডিফিকাল্ট হ'ব এক্সামিনাৰৰ কাৰণে সেইখন পঢ়ি পেলাই বুজি পেলাই চেকিং কৰাটো, ঠিক আছে। তো সেইখিনি মেইনটেইন কৰিব। তাৰপিছত আহিলে ভোকেবুলাৰী। দেয়াৰ ইজ ন' নিড টু মেমৰাইজ কমপ্লেক্স ৱৰ্ডছ ফৰ ৰাইটিং এ গুড এছে, বাট এন অকেজনেল ইউজ অফ এ পাৱাৰফুল ৱৰ্ড অৰ এ গুড ফ্ৰেজ ডেফিনেটলি গিভছ ইউৰ ৰাইট আপ এণ্ড এডছ, ঠিক আছে। তো ভোকেবুলাৰীৰ ক্ষেত্ৰত আপোনালোকে বেছি কমপ্লেক্স ৱৰ্ডছ বা চেণ্টেন্স আপোনালোকে মুখস্থ কৰি লিখিব নালাগে। যিমান পাৰে সিমান মানে ইজি লেংগুৱেজত লিখিব, কিন্তু বস্তুটো পাৱাৰফুল হ'ব লাগে আৰু টু দি পইণ্ট হ'ব লাগে। তো আৰু গুড ফ্ৰেজেছ ইউজ কৰিব, চ' ডেট মানে সেইটো বস্তু আপুনিও বুজি পায়, তেওঁলোকেও বুজি পায়, আৰু আপোনাৰ এক্সপ্ৰেশ্যনটো যাতে একদম ক্লিয়াৰ হয়, ঠিক আছে। তো সেইটোৱে তেতিয়া আপোনালোকৰ এটা এডছ থাকিব বাকীবিলাকৰ ওপৰত এছেখনৰ। তাৰপিছত ছাব হেডিংছলৈ আহক। ছাব হেডিংছ ইউ কেন বি এ লিটল ইন'ভেটিভ ইন ইউৰ ছাব হেডিংছ ইনষ্টিড অফ ব্লেণ্ড ছাব হেডিংছ ছাচ এছ বেনিফিটছ অফ নিউক্লিয়াৰ এনাৰ্জি ইউ কেন ইউজ নিউক্লিয়াৰ এনাৰ্জি promise or peril. Similarly, for the essay on social media, instead of writing advantages and disadvantages of social media, you can write social media a double-edged sword, ঠিক আছে। তো যেতিয়া আপোনালোকে ছাব হেডিংছবিলাক দিব তেতিয়া অকণমান লিটল ইন'ভেটিভ মানে ছাব হেডিংছ দিব। মানে ইয়াত মই এক্সাম্পল দি পেলাই কৈছোঁ যে বেনিফিট অফ নিউক্লিয়াৰ এনাৰ্জি, মানে বেনিফিট অফ নিউক্লিয়াৰ এনাৰ্জি তো নিদি পেলাই আপোনালোকে নিউক্লিয়াৰ এনাৰ্জি প্ৰমিছ অৰ পেৰিল, তো তেনেকুৱা টাইপৰ লিখিব পাৰে। অকণমান কোটেশ্যন টাইপৰকৈ মানে বস্তু আনিব পাৰে, যাতে অকণমান মানে এতিয়া কি বুলি ক'ম আপোনাৰ অকণমান ৰাইম মানে পয়েটিক এক্সপ্ৰেশ্যন এটা হয়, ঠিক আছে, চেণ্টেন্সটোত। তো তেনেকুৱা টাইপৰ ইউজ কৰে। চিমিলাৰলি ছ'চিয়েল মিডিয়াৰ ওপৰত যদি লিখে তেতিয়াহ'লে এডভান্টেজ এণ্ড ডিছএডভান্টেজ অফ ছ'চিয়েল মিডিয়া বুলি নিলিখি পেলাই ছ'চিয়েল মিডিয়া এ ডাবল এজ শ্বৰ্ড, তো তেনেকুৱা টাইপৰকৈ লিখিব পাৰে। আপোনালোকে যেতিয়া দেখিব যে কোনোবা এজন ফেমাছ ৰাইটাৰে যেতিয়া নভেল এখন লিখে বা এছে এখন লিখে তেতিয়া এনেকুৱা টাইপৰকৈ লিখে চেণ্টেন্সবোৰ, চ' ডেট অকণমান বস্তুটো অকণমান মানে কি এট্ৰেক্টিভ হ'ব লাগে, ঠিক আছে, ৱৰ্ডবিলাক। আৰু এইবোৰ বহুত বেছি টেকনিকেল আৰু জাৰ্গন ৱৰ্ডো নহয়, কিন্তু দেখিবলৈ বা পঢ়িবলৈ অলপ ভাল হয়, অলপ পয়েটিক এক্সপ্ৰেশ্যন এটা ওলাই ইয়াৰ পৰা, ঠিক আছে। তো ছাব হেডিংছবিলাক অলপ তেনেকুৱাকৈ দিব। তাৰপিছত হোৱাট ইউ মাষ্ট এভইড ইন এছে, ঠিক আছে। ডু নট ফ'কাছ excessively only on one point or one dimension. Your essays need to be expansive and multi-dimensional, ঠিক আছে। যেতিয়া আপোনালোকে এছেটো লিখিব অকল এটা পইণ্টে ঘূৰাই বাৰে পেটি মানে দি নাথাকিব বা একেটা ডাইমেনশ্যনতে মানে ফ'কাছ কৰি পেলাই এছেখন নিলিখিব। অকণমান এক্সপ্ৰেছিভ হ'ব লাগে, মানে অকণমান এক্সপেঞ্চিভ হ'ব লাগে, মাল্টি ডাইমেনশ্যনেল হ'ব লাগে। বহুতবোৰ বস্তু পইণ্টবোৰ ভালকৈ ক্লিয়াৰলি দেখিবা, কিন্তু একেটা পইণ্টে ৰিপিট কৰি লিখি নাথাকিব। মানে একেটা পইণ্টতে মানে গোটেই এছেখন মানে একেটা পইণ্টতে ফ'কাছ নকৰিব, অকণমান অলপ ভাষ্ট কৰিব বস্তুটো, অলপ এক্সপেঞ্চিভ কৰিব, অলপ এক্সপান্স কৰিব গোটেই বস্তুটো, আৰু মাল্টি ডাইমেনশ্যনেল কৰিব। ওৱান ডাইমেনশ্যনেল মানে একেটা ডাইমেনশ্যনলতে লিখি নাথাকিব, একেটা টপিকে ৰিপিট কৰি। তাৰপিছত হাউ টু ট্ৰেনজিকশ্যন স্মুথলি ফ্ৰম ওৱান পেৰেগ্ৰাফ টু দি নেক্সট।
দিছ কেন বি ডান ইন 3 years তো 3 ways মানে মই 3টা ৱেজৰ কথা দি দিছোঁ থ্ৰ' এ লিংক চেণ্টেন্স এট দি এণ্ড অফ এ পেৰেগ্ৰাফ ঠিক আছে থ্ৰ' এ লিংক চেণ্টেন্সটো আপোনালোকে কেনেকৈ কৰিব কেনেকৈ আপোনালোকে এটা পেৰেগ্ৰাফৰ পৰা নেক্সট পেৰেগ্ৰাফলৈ কেনেকৈ ট্ৰেনজেকশ্যন কৰিব তো সেইটোৰ ওপৰত দিছোঁ এইটো থ্ৰ' এ লিংক চেণ্টেন্স এট দি এণ্ড অফ এ পেৰেগ্ৰাফ here at the end of a paragraph you can write a sentence that signals to the examiner what is coming next ঠিক আছে যেতিয়া আপোনালোকে নেক্সট চেণ্টেন্সটো আৰম্ভ কৰিব বা নেক্সট পেৰেগ্ৰাফটো আৰম্ভ কৰিব তেতিয়াহ'লে আপোনালোকৰ যোনটো ইয়াৰ আগৰ পেৰেগ্ৰাফটো হ'ব তাতে আপোনালোকে এটা ছিগনেল দি দিব বা এটা লাইন লিখি দিব চ' ডেট এক্সামিনাৰে গম পায় যে নেক্সট পেৰেগ্ৰাফটোত আপোনালোকে এইটো টপিকৰ ওপৰত অলপ ডিটেইলছত গৈ আছে ঠিক আছে ফৰ এক্সাম্পল লেটছ চে ইউ হেভ জাষ্ট ৰিটেন এ পেৰেগ্ৰাফ এবাউট দ্য থ্ৰেট প'ষ্ট বাই আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ টু জবছ ঠিক আছে যদি আপোনালোকে এটা পেৰেগ্ৰাফ লিখে ফৰ এক্সাম্পল আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ থ্ৰেট প'ষ্ট বাই আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ টু জবছ তেতিয়াহ'লে এট দি এণ্ড অফ দ্যাট পেৰেগ্ৰাফ ইউ can write a link sentence তো লিংক চেণ্টেন্সটো কেনেকৈ লিখিব সেইটো দিয়া আছে ফাৰ্ডাৰ উই মাষ্ট বি মাইণ্ডফুল অফ দি ফেক্ট ডেট আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ পজেছ এ মেজৰ চেলেঞ্জ নট জাষ্ট ইকনমিকলি বাট অলছ' এথিকেলি এণ্ড ইন দি নেক্সট পেৰেগ্ৰাফ ইউ কেন ৰাইট এবাউট দি এথিকেল ইছ্যুজ কনচাৰ্নিং আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ ঠিক আছে যেতিয়া আপোনালোকে আগৰ পেৰেগ্ৰাফটোত লিংক চেণ্টেন্সটো যেতিয়া আৰম্ভ কৰিব নেক্সট পেৰেগ্ৰাফত তেতিয়া মানে চৰি নেক্সট পেৰেগ্ৰাফটো যেতিয়া আৰম্ভ কৰিব তেতিয়াহ'লে যোনটো এণ্ড পেৰেগ্ৰাফ হ'ব সেইটোতে আপোনালোকে লিংক চেণ্টেন্স এটা লিখি দিব পাৰে এনেকৈ যদি ইন কেছ অফ আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ টু প'জ বাই আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ টু জবছ বুলি যদি মই এই টপিকটো এক্সাম্পল হিচাপে দেখাইছোঁ আপোনালোকে এনেকৈ লিখিব যে ফাৰ্ডাৰ উই মাষ্ট বি মাইণ্ডফুল অফ দি ফেক্ট ডেট আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ পজেছ এ মেজৰ চেলেঞ্জ বাট নট জাষ্ট ইকনমিকেলি বাট এথিকেলি ঠিক আছে তাৰপিছত আপোনালোকে নেক্সট পেৰেগ্ৰাফটো আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ যোনখিনি এথিকেল ইছ্যুজ তো সেইখিনি আৰম্ভ কৰিব পাৰিব যদিহে আপোনালোকে চেণ্টেন্সটো ইয়াৰ আগৰ পেৰেগ্ৰাফটোত এনেকৈ এণ্ড কৰে ঠিক আছে তো এইটো এক্সাম্পল হিচাপে বুজোৱা দিয়া হৈছে তো আপোনালোকে আই হোপ বুজি পাইছে তাৰপিছত থ্ৰ' এ কুৱেশ্যন ঠিক আছে ইনষ্টিড অফ এ লিংক চেণ্টেন্স ইউ কেন অলছ' এড এ কুৱেশ্যন এট দি এণ্ড অফ এ পেৰেগ্ৰাফ চ' ডেট এক্সামিনাৰ্ছ এটেনশ্যন ইজ হেল্পলেছলি কেৰিড টু দি নেক্সট ঠিক আছে আৰু যদি লিংক চেণ্টেন্স নিদিয়ে তেতিয়াহ'লে এটা কুৱেশ্যন এটা এড কৰিব পাৰে পেৰেগ্ৰাফটোৰ এণ্ডত ঠিক আছে চ' ডেট এক্সামিনাৰে মানে উইদাউট এনি হেল্প নেক্সট পেৰেগ্ৰাফটোলৈ আৰামছে গুচি যাব পাৰে আৰু সেইটোৰ পৰা এটা লিংকৰ নিচিনাকৈ কুৱেশ্যনটো যাতে ইউজ হয় ঠিক আছে আৰু টু টেক দি চিমিলাৰ এক্সাম্পল এজ এভ অফ দ্য কুৱেশ্যন কেন বি ছামথিং লাইক ইয়াতে কুৱেশ্যনটোৰ এক্সাম্পল দিছোঁ কেনেকৈ আপোনালোকে চেছ কৰিব কুৱেশ্যনটোৰ পৰা ডাজ উই হেভ এক্সামিন দি থ্ৰেট প'জ বাই আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ টু আৱাৰ ইকনমি বাট হোৱাট এবাউট দি চেলেঞ্জেছ ব্ৰড বাই আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ টু আৱাৰ এথিক্স এণ্ড মৰেলছ ঠিক আছে তো এনেকৈ এটা মানে কুৱেশ্যন মাৰ্ক হিচাপে কুৱেশ্যন এটা দি পেলাই মানে ইয়াৰ আগৰ পেৰেগ্ৰাফটো চেছ কৰি পেলাই নেক্সট পেৰেগ্ৰাফটো আৰম্ভ কৰিব এণ্ড ইন দি নেক্সট পেৰেগ্ৰাফ ইউ কেন ৰাইট এবাউট দি এথিকেল ইছ্যুজ কনচাৰ্নিং আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ তো একেই হ'ল বস্তুটো ইয়াত আগৰ পেৰেগ্ৰাফটোত মই যেনেকৈ দিছিলোঁ থ্ৰ' এ লিংক চেণ্টেন্স এট দি এণ্ড অফ এ পেৰেগ্ৰাফ তো এইটো এক্সাম্পল দি পেলাই বুজাই দিছোঁ আৰু নহ'লে কুৱেশ্যন দি পেলাই পেৰেগ্ৰাফটো চেঞ্জ কৰিব পাৰে থ্ৰ' এ কুৱেশ্যন ঠিক আছে কুৱেশ্যন দিলে মানে এনেকৈ দিব তো এইখিনি বস্তু আপোনালোকে চাই ল'ব নোট কৰি ল'ব তাৰপিছত ছিগনেলিং দি শ্বিফ্ট এট দি ষ্টাৰ্ট অফ নেক্সট পেৰেগ্ৰাফ ঠিক আছে তো এটা শ্বিফ্ট যে হ'ব সেইটোৰ ছিগনেল এটা দিব পাৰে তো ষ্টাৰ্ট অফ নেক্সট পেৰেগ্ৰাফত ঠিক আছে তো সেইটো কেনেকৈ কৰিব ইয়াত দিছোঁ হিয়াৰ ইউ কেন চিম্পলি এড এ ৱৰ্ড অৰ টু এট দি বিগিনিং অফ এ পেৰেগ্ৰাফ দেট ছিগনেলছ এ শ্বিফ্ট ইন ইয়ৰ ছাব টপিক ফৰ এক্সাম্পল ইন এন এছে অন গ্ল'বেলাইজেশ্যন লেটছ চে ইউ হেভ জাষ্ট ৰিটেন এ পেৰেগ্ৰাফ এবাউট ইটছ হিষ্টৰিকেল ইভলিউশ্যন এণ্ড ইম্পেক্ট ইউ কেন ষ্টাৰ্ট দি নেক্সট পেৰেগ্ৰাফ উইথ ছামথিং লাইক politically too globalization has had a tremendous impact this way the examiner immediately knows what to expect these steps will ensure that the transition between paragraphs is not abrupt ঠিক আছে তো যেতিয়া আপোনালোকে এটা পেৰেগ্ৰাফলৈ শ্বিফ্ট কৰিব তেতিয়াহ'লে আপোনালোকে পেৰেগ্ৰাফটোৰ নেক্সট পেৰেগ্ৰাফটোৰ ষ্টাৰ্টিঙতে এটা ছিগনেল দিব পাৰে ছিগনেল হিচাপে মানে আপোনালোকে ৱৰ্ডছ এটা বা দুটা ৱৰ্ড ইউজ কৰিব পাৰে এক্সাম্পল দি আছে যদি এছেখন যদি গ্ল'বেলাইজেশ্যনৰ ওপৰত হয় তেতিয়ালৈকে যদি আপোনালোকে এটা চেণ্টেন্স লিখে লেটছ চে ইউ হেভ জাষ্ট ৰিটেন এ পেৰেগ্ৰাফ এবাউট ইটছ হিষ্টৰিকেল ইভলিউশ্যন এণ্ড ইম্পেক্ট তেতিয়াহ'লে নেক্সট পেৰেগ্ৰাফটো আপোনালোকে ষ্টাৰ্ট কৰিব এনেকৈ পলিটিকেলি টু গ্ল'বেলাইজেশ্যন হেজ হেড এ ট্ৰেমেণ্ডিয়াছ ইম্পেক্ট তো এনেকৈ এটা চেণ্টেন্স বা ৱৰ্ডছ কেইটামান দি পেলাই তো আপোনালোকে পেৰেগ্ৰাফটো ষ্টাৰ্ট কৰিব পাৰে চ' ডেট এক্সামিনাৰে ইমিডিয়েটলি মানে গম পাই যায় মানে কি এক্সপেক্ট কৰিছে এইটো যাতে গম পাই যায় ঠিক আছে আপোনালোকৰ পৰা গ্ল'বেলাইজেশ্যনৰ এছেখনৰ পৰা মানে কি এক্সপেক্ট কৰিব পাৰি তো সেইটো পটককৈ যাতে সেই ৱৰ্ড কেইটামান পঢ়ি পেলাই বা সেই চেণ্টেন্সটো পঢ়িয়ে এক্সামিনাৰ পটককৈ কেটচ কৰিব পাৰে আৰু সেই ষ্টেপখিনিয়ে
পেৰেগ্ৰাফটোৰ ট্ৰেনজেকশ্যনকেইটা মানে যাতে একো প্ৰব্লেম নোহোৱাকৈ আৰামছে মানে ইটো পেৰেগ্ৰাফৰ পৰা ইটো পেৰেগ্ৰাফলৈ আপোনালোকৰ ট্ৰেনজেকশ্যনটো মানে ধুনীয়াকৈ স্মুথলি হৈ যাব আৰু এক্সামিনাৰেও বুজি পাব ঠিক আছে তাৰপিছত হাউ টু ৰাইট এ গুড ইন্ট্ৰডাকশ্যন টু ইয়'ৰ এছে ইন্ট্ৰডাকশ্যনটো কেনেকৈ দিব ইট ইজ অলৱেজ ৰিকমেণ্ডেড টু ইন্ট্ৰডিউচ ইয়'ৰ এছে উইথ এ কোটেশ্যন অৰ এ ফেমাছ ছেইং বাই এ ফেমাছ পাৰ্চনেলিটি হুইচ শুড বি ৰিলেটেড টু দি টাইটেল অৰ ছাবজেক্ট মেটাৰ অফ দি এছে ঠিক আছে যেতিয়া আপোনালোকে এছে এখন ইন্ট্ৰডাকশ্যন দিব যেতিয়া লিখা ষ্টাৰ্ট কৰিব তেতিয়া সদায় ইন্ট্ৰডাকশ্যনত এটা কোটেশ্যন দিব বা ফেমাছ ছেইং এটা দিব ফেমাছ পাৰ্চনেলিটিৰ ঠিক আছে যদি ডেম'ক্ৰেচিৰ ওপৰত কিবা এছে হয় এব্ৰাহিম লিংকনৰ যোনটো ডেম'ক্ৰেচিৰ কোটেশ্যন আছে ডেম'ক্ৰেচি ইজ এ গভৰ্ণমেণ্ট অফ দি পিপুল বাই দি পিপুল ফৰ দ্য পিপুল তো তেনেকুৱা টাইপৰ এটা কোটেশ্যন দি পেলাই মানুহজনৰ নাম লিখি দিব যে এব্ৰাহিম লিংকন তো তেনেকৈ আপোনালোকে আৰম্ভ কৰিব বা ছাবজেক্ট মেটাৰটো বা টাইটেলটোৰ লগত খালি ৰিলেটেড হ'ব লাগিব ঠিক আছে বস্তুটো এছেখনৰ তো কোটেশ্যন দি পেলাই সদায় ষ্টাৰ্ট কৰিব তেতিয়া আৰু অলপ বেছি এট্ৰেক্টিভ হয় আৰু চিভিল ছাৰ্ভিচত সাধাৰণতে এছেবোৰ এনেকৈ লিখিব লাগে সদায় কোটেশ্যন দি পেলাই ষ্টাৰ্ট কৰিব লাগে আপোনালোকে চাব যেতিয়া আগৰ UPSCৰ কেণ্ডিডেটছৰ যেতিয়া এছেবোৰ কম্পিটিশ্যন ছাকচেছ বুলি যোনখন মেগজিন আছে কাৰেণ্ট এফেয়াৰ্ছৰ তো সেইখন মেগজিন যদি আপোনালোকে কিনিছে কাৰোবাৰ ওচৰত আছে তেতিয়া তাত গম পাব যে তাত চিভিল ছাৰ্ভিচৰ বা তেনেকুৱা এছে কম্পিটিশ্যনৰ কেণ্ডিডেটছবিলাকৰ মানে তাত এছে কিছুমান দিয়া থাকে পাব্লিছ কৰাই সেই মেগজিনখনত তো তাতে দেখিব যে কেনেকৈ এছেবোৰ লিখে মানে তেওঁলোকে সদায় কোটেশ্যন এটা দি পেলাই ষ্টাৰ্ট কৰে তো তেতিয়া সেইবোৰ কিতাপৰ পৰা অকণমান জানিব পৰা যায় এছেৰ মানে কেনেকৈ ষ্টাৰ্টিং কৰিব পাৰে তো মই ইয়াত সেইটোৱে কৈছোঁ ৰাইটে মানে ইন্ট্ৰডাকশ্যনটো কেনেকৈ দিব কোটেশ্যন বা ফেমাছ ছেইং এটা দি পেলাই ষ্টাৰ্ট কৰিব এজন ফেমাছ পাৰ্চনেলিটি ঠিক আছে খালি সেই ফেমাছ ছেইং বা কোটেশ্যনটো এছেখনৰ ছাবজেক্ট মেটাৰ বা টাইটেলৰ লগত ৰিলেটেড হ'ব লাগে তাৰপিছত ডেভেলপিং দি মেইন কণ্টেণ্ট ফ্ৰম দি টপিক ঠিক আছে ইন দি মেইন বডি অফ দি এছে ইজ পেৰেগ্ৰাফ মাষ্ট হেভ এন আৰ্গুমেণ্ট অৰ এন আইডিয়া এণ্ড এ ৰিজনিং টু বেক দি আৰ্গুমেণ্ট ঠিক আছে যেতিয়া মেইন বডিটোলৈ আহিব তো মেইন বডিটোত এছেখনৰ সদায় প্ৰত্যেকটো পেৰেগ্ৰাফতে এটা আৰ্গুমেণ্ট বা আইডিয়া এটা হ'ব লাগে আৰু ৰিজনিং এটা থাকিব লাগে ছ' ডেট সেই আৰ্গুমেণ্টটোক ছাপৰ্ট কৰিব পৰাকৈ ৰিজনিং এটাও দিব লাগে ঠিক আছে সেইটোৱে কোৱা হৈছে ইউ কেন ভেৰিফাই ইট থ্ৰু এ ৰিয়েল লাইফ এক্সাম্পল এ ষ্টেটিষ্টিক অৰ এন অথেণ্টিক কমিটি অৰ অৰ্গেনাইজেশ্যনেল ৰিপৰ্ট এক্সেট্ৰা ঠিক আছে ষ্টেটিষ্টিক্স এক্সাম্পলছ এক্সপাৰ্ট অপিনিয়নছ এণ্ড কনষ্টিটিউশ্যনেল প্ৰভিজনছ আৰ ক্ৰুচিয়েল এণ্ড দে মেক ইয়'ৰ আৰ্গুমেণ্টছ অথৰিটেটিভ ঠিক আছে যদি আপোনালোকে সেইটো বস্তু ভেৰিফাই কৰিব বিচাৰে তেনেহ'লে ৰিয়েল লাইফ এক্সাম্পল দিব ষ্টেটিষ্টিক দেখাব পাৰে বা অথেণ্টিক কমিটি বা অৰ্গেনাইজেশ্যনেল ৰিপৰ্ট এটাৰ কিবা এটা যদি আপোনালোকে কাৰেণ্ট এফেয়াৰ্ছত পাইছে তো সেইটো অকণমান ভৰাই দিব পাৰে খালি এছেখনৰ লগত ৰিলেটেড হ'ব লাগিব এক্সাম্পলছ দিব পাৰে এক্সপাৰ্ট অপিনিয়নছ ভৰাব পাৰে কনষ্টিটিউশ্যনেল প্ৰভিজনছো ভৰাই দিব পাৰে যদি সেই এছেখনৰ টাইটেলটোৱে বা ছাবজেক্ট মেটাৰটোৱে যদি এইখিনি ডিমাণ্ড কৰে ঠিক আছে তেতিয়া আপোনালোকৰ তাত যিমানখিনি লিখিব আৰ্গুমেণ্টছখিনি অলপ বেছি মানে অথৰিটেটিভ হ'ব ঠিক আছে এছেখনত আৰু বেছি আপোনাৰ অকণমান ৱেইটটো বাঢ়িব এছেখনৰ তো মেইন কণ্টেণ্টটো তেনেকুৱা হ'ব লাগে তাৰপিছত কনক্লুডিং দি এছে ঠিক আছে কনক্লুজনটো কেনেকৈ দিব কনক্লুজন নিডছ টু বি এ ফিউচাৰিষ্টিক অপটিমিষ্টিক নোট ঠিক আছে কনক্লুজনটো সদায় ফিউচাৰিষ্টিক হ'ব লাগে আৰু অপটিমিষ্টিক মানে অলপ পজিটিভ নোট এটাত চেজ কৰিব লাগে সদায় কনক্লুজনটো ইউ নিড টু ছামাৰাইজ দি কমপ্লিট এছে ইন 3-4 চেণ্টেন্স আফটাৰ হুইচ ইউ কেন ৰাইট ইউৰ ভিজন ফৰ ফিউচাৰ ঠিক আছে তো আপোনালোকে সদায় কনক্লুজনটোত এটা ফিউচাৰিষ্টিক আৰু অপটিমিষ্টিক নোট দিব লাগে মানে এটা পজিটিভ নোট দিব লাগে ছ' ডেট মানে কিবা এটা ভাল আউটকামৰ নোট এটা দি পেলাই সদায় চেজ কৰিব লাগে আৰু লগতে গোটেই এছেখন ছামাৰী এটা দি দিব তাতে কনক্লুজনত 3 to 4 চেণ্টেন্সৰ ভিতৰত ঠিক আছে আৰু কনক্লুজনটো বেছি দীঘল হ'ব নালাগে মেক্সিমাম 5 to 6 লাইনৰ ভিতৰত কনক্লুড কৰি দিব এছেখন আৰু লগতে এটা ফিউচাৰৰ কাৰণে এটা ভিজন এটা দেখুৱাই দিব তাতে যে ফিউচাৰ প্ৰস্পেক্টটো কি আছে তো এই এছেখনৰ পৰা আপুনি কি বুজাব ধৰিলে কি বুজাব বিচাৰিলে তো তেনেকুৱা এটা বস্তু পজিটিভ নোট এটা চেজ কৰিব কেতিয়াও নিগেটিভ নোটত চেজ নকৰিব বাট ছাপ'জ ইন ইয়ৰ ইন্ট্ৰডাকশ্যন ইফ ইউ হেড ৰিটেন এবাউট এ ফিক্টিচিয়াছ কেৰেক্টাৰ দেন ইট ইজ অলৱেজ এডভাইচেবল টু এণ্ড ইয়ৰ ৰাইট আপ উইথ এ ৰেফাৰেঞ্চ টু ডেট কেৰেক্টাৰ ইট গিভছ এ চেন্স অফ কমপ্লিটনেছ টু দি এছে ঠিক আছে কিন্তু যদি ইন্ট্ৰডাকশ্যনতে আপোনালোকে যদি ফিকশ্যনেল কেৰেক্টাৰ এটা ব্যৱহাৰ কৰি পেলাই আৰম্ভ কৰিছে তেতিয়াহ'লে আপোনালোকৰ সদায় এইটোৱে এডভাইচ হ'ব যে যেতিয়া আপোনালোকে এছেখন চেজ কৰিব বা কনক্লুজন কৰিব তেতিয়াহ'লে সদায় সেই কেৰেক্টাৰটোৰ ৰেফাৰেঞ্চতে চেজ কৰিব তেতিয়াহ'লে এটা এছেখনৰ এটা কমপ্লিটনেছটো তেতিয়াহে এটা চেন্স দিব ঠিক আছে ইট গিভছ এ চেন্স অফ কমপ্লিটনেছ টু দি এছে ঠিক আছে তো এইটোৱে আছিলে ডি এন তো আই হোপ আপোনালোকে এইখিনি চাই পেলাই গম পালে যে এছেখন কেনেকৈ ষ্টাৰ্টিং কৰিব লাগে কেনেকৈ ফিনিছ কৰিব পাৰে কেনেকৈ মানে এণ্ডিং কৰিব লাগে ঠিক আছে তো এইখিনি বস্তু মেইনটেইন কৰি পেলাই আপোনালোকে এছেখন লিখিব আৰু সদায় কোটেশ্যনৰ থ্ৰুৱেদি বা ফেমাছ ছেইং অফ ফেমাছ পাৰ্চনেলিটিৰ থ্ৰুৱেদি এছেখন আৰম্ভ কৰিব খালি
ছাবজেক্ট মেটাৰ আৰু টাইটেলৰ লগত ৰিলেটেড হ'ব লাগিব সেইখিনি ঠিক আছে তো তেনেকৈ ষ্টাৰ্ট কৰিব তো আপোনালোকৰ আৰু ফৰ ৰেফাৰেঞ্চ আপোনালোকে চাই ল'ব অন্য কোনোবা যদি আগৰ চিভিল ছাৰ্ভেণ্টৰ মানে কোনোবা যদি চিভিল ছাৰ্ভিচ এক্সপিৰিয়েঞ্চৰ অলৰেডি ক্লিয়াৰ হৈ যোৱা কেণ্ডিডেটছৰ যদি কিবা এছে আছে তো তেওঁলোকৰ পৰা অলপ ৰেফাৰেঞ্চ ল'ব পাৰে বাকী মই মোৰ ফালৰ পৰা মই কিছুমান এছেছ বাৰু দেখুৱাম মোৰ নেক্সট ভিডিঅ'জবিলাকত তো আপোনালোকে গম পাব অকণমান আইডিয়া পাব কেনেকুৱা টাইপৰ হয় ঠিক আছে ফ্ৰেণ্ডছ তো আজিৰ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিলোঁ কাইলৈ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক সকলোলৈ অল দি বেষ্ট থাকিলে এক্সামৰ কাৰণে আৰু লগতে যিসকলে মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰি নাই ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে আপোনালোকৰ ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চসকলৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে ডাউট থাকে মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম ঠিক আছে ফ্ৰেণ্ডছ তো আজিৰ ভিডিঅ'টো সমাপ্ত কৰি আপোনালোক সকলোৰ পৰা বিদায় ল'লোঁ কাইলৈ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম তেতিয়ালৈকে বাই এণ্ড টেক কেয়াৰ ফ্ৰেণ্ডছ ভাৰত মাতা কি জয় জয় আই অসম